নমস্কাৰ, আজি সাবিত্ৰী কবিতা শিৰোনাম সাৱধান সাৱধান। কবি ৰূপৰ জোখাৰ কবিতা। সুবিধাবাদী তুমি চাহ কল ৰাজ্যৰ দৈ এবছৰ কৰি বঢ়াব বুজি চাব শিল্পীৰ দৈ সৰল জীৱনৰ শিল্পীৰ দৈ অমল প্ৰাণ বিমল জ্ঞান কি বুজিবি কিয় ওলাই বিমল অসুজন যোদ্ধা ধৰা চলচাতুৰি আলাভতে গজ কোৱা ভাগি স্বৰূপ ওলাই গ'ল তই হাতে হাতে পাবি হ'ল হেৰু খকুৱাৰ দল তই জনা নাই তই যাম ভাব মূৰ্খ জনতা মূঢ় জনতা দূঢ় জনতা বুলি যাই তই ভৱপুঞ্জ স্বয়ং সিদ্ধ নেতা সেই জনতা আজি প্ৰবুদ্ধ হ'ল কৌপিনধাৰী মহাবীৰৰ সঞ্জীৱনৰ উদ্ধোধনৰ বোধন মন্ত্ৰ নাই যোৱা নাই যোৱা এনে বিফল হৃদ মোৰ অহংকাৰৰ নেতৃত্বাভিমান জনতাই তোৰ স্বৰূপ চিনচি সাৱধান সাৱধান।